সকলকে লিন্তম সরা মিউজিক এসএম চ্যানেলত আপোনালোকক স্বাগত জানাইছো। আজি মই কথা পাতিম সাউনা সকলৰ প্ৰধান উৎসৱ আদুৰৰ বিষয়ে। যিটো আদুৰৰ কথা মই প্ৰায় সকলো ভিডিঅতে কৈ আহিছো, আজি এই আদুৰৰ বিষয়ে আপোনালোকক সবিশেষ জনাম বা জনাবলৈ চেষ্টা কৰিম। বহুতে আদুৰক গাই গাই চান ইত্যাদি নামেৰে নামাকৰণ কৰে আৰু একে বুলি কোৱা হয়। আচলতে গাই গাই চাং আৰু আদুৰ কিয় কৰা হয় আৰু কাক কৰা হয়, কি কি লৈ আদুৰ কৰা হয়, সেইখিনি কথা মই আপোনালোকক আজি জনাম। গতিকে ভিডিঅ'টো শেষ হ'লে চাব। চাওৰাসকলৰ প্ৰধান উৎসৱ অতি উলহ মালহ আৰু সকলোৱে একেলগত খোৱা বোৱা কৰি নাচ গান ফূৰ্তি পাতৰে পালন কৰা চাওৰাসকলৰ প্ৰধান উৎসৱ হৈছে আদুৰ। আদুৰত চাওৰাসকলে বিভিন্ন ফল মূল, শাক পাচলি, শস্য ইত্যাদি পূজা কৰি গ্ৰহণ কৰে। অৰ্থাৎ চাওৰাসকলে আদুৰ নকৰাকৈ কোনো শস্য ফল মূল শাক পাচলি গ্ৰহণ নকৰে। আদুৰ মানেনো কি? যদি মই একেটা শব্দত ক'ব বিচাৰোঁ, আদুৰ মানে হৈছে উৎসৰ্গা কৰা। অৰ্থাৎ চাওৰাসকলে যিকোনো ফল মূল শস্য শাক পাচলি নিজে খোৱাৰ আগতে সৃষ্টিকৰ্তা উৎসৰ্গা কৰাৰ পিছতহে গ্ৰহণ কৰে। সেয়েহে যিকোনো বস্তু নিজে খোৱাৰ আগতে তেওঁলোকে আদুৰ কৰিলে। আদুৰ কৰাটো হৈছে এটা পৰম্পৰা, কিন্তু আচল কথাটো লুকাই থাকে যে চাওৰাসকলে যিখিনি বস্তু আদুৰ কৰে, যিখিনি খাদ্য সামগ্ৰী ফল মূল আদুৰ কৰে, সেই সকলোতে কিছুমান কাৰণ লুকাই আছে। সেইখিনি কথাই মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম, বা সেইখিনি কথাই মই ক'ব ওলাইছোঁ। তেনেকৈ ধৰি লওক, চাওৰাসকলে আমৰ আদুৰ কৰে, কিন্তু কলৰ আদুৰ কিয় নকৰে? কল বানানা আদুৰ কিয় নকৰে? আম আদুৰ কৰে। আপেলৰ আদুৰ কিয় নকৰে? অমিতাৰ আদুৰ কিয় নকৰে? উৰহীৰ আদুৰ কৰে। এইখিনি বহুত কথা আছে। বৈজ্ঞানিক দৃষ্টিভংগীৰে মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক ক'ম, কিন্তু যদি ওপৰে ওপৰে কোৱা যায় আদুৰ আমৰ আদুৰ কৰা হয়, কাৰণ আম এটা ছিজনত পোৱা যায় আৰু কল আপুনি বাৰ মাহে পাব পাৰে। অমিতা আপুনি বাৰ মাহে পায়, কিন্তু উৰহী বাৰ মাহে পোৱা নাযায়। সেয়েহে উৰহীৰো আদুৰ কৰা হয়। আৰু এটা কথা মই আৰম্ভণিতে কৈছিলোঁ, যিহেতু আদুৰ গাই গাই চাং বুলিও কয় বহুতে, ইয়াৰ অৰ্থটো হৈছে গাই গাই চাং এটা মাহ, হালধি খনা সময়। গাই গাই মানে খনা, চাং মানে হালধি, হালধি খনা সময়ত আদুৰবিলাক কৰা হয়। যেনে ধৰি লওক, হালধি খনা সময়ত আপোনাৰ আমৰ আদুৰ কৰা হয়, উৰহী আদুৰ কৰা হয়, সেইটো সময়তে আপোনাৰ হিমলু ফুলে, পলাশ ফুলে, মদাৰ ফুলে, সেইখিনিকো আদুৰ কৰা হয়। আৰু এই যে হিমলু পলাশ মদাৰ ফুলা বতৰতে কিছুমান আমাৰ বেমাৰ দেখা পোৱা যায়। সৰু সুৰা বেমাৰ কিছুমান হয়, কুকুৰাবিলাকৰ বেমাৰ হয়, মানুহৰ খজতি টাইপৰ, ডায়েৰিয়া টাইপৰ কিছুমান বেমাৰ হয়। এইখিনি নিবাৰণৰ কাৰণে, কিছুমান নীতি নিয়ম মানিবৰ কাৰণে এই আদুৰবিলাক কৰা হৈছিলে বা কৰা হয়। গাই গাই চাং আৰু গাই গাই চান আদুৰৰে এটা পাৰ্ট বুলি ক'ব নোৱাৰি, আদুৰে হয়। গাই গাই চাং, গাই গাই চান, সেইখিনি আদুৰে হয়। কিন্তু এটা হৈছে মাহ আৰু এটা হৈছে মাহ জাতীয় যিখিনি শস্য থাকে সেইখিনি খোৱা হয়, গাজা কৰি খোৱা হয় বুলি ক'ব লাগিব চাওৰাত যদি কওঁ। সেইটো কাৰণে গাই গাই চাং। আৰু হালধি খনা সময়ত যিখিনি আদুৰ কৰা হয়, সেইটো মই তেনেকৈ আকৌ এবাৰ ৰিপিট কৰি কৈ দিছোঁ যে হালধি খনা সময়ত কৰাৰ কাৰণে, আদুৰ কৰাৰ কাৰণে গাই গাই চাং বুলিও বহুতে।
গাই সাঙর লগত বা দূরর লগত যিখিনি পৌরাণিক কাহিনী আছে, বিজ্ঞানসন্মত যিখিনি যুক্তি আছে, সেইখিনি মই অহা ভিডিওত আপনাদের জানাম। আজি মূলত আপনাদের সেইখিনি মই জানালো। আশা করো কিছু কথা হলে জানিব পারিলে, যদি ভাল লাগিছে লাইক করো, পরামর্শ থাকিলে পরামর্শ কমেন্ট বক্সত জনাও, আর যদি বেলেগকো জনাব বিচাৰে নিশ্চয়কৈ শেয়ার করো। আর নেক্সট ভিডিও লৈকে মই 100 লাইক টার্গেট রাখিছো। আশা করো আপনাদের এই টার্গেটটো মোৰ সম্পূর্ণ করব। আর সদৌ শেষত আপনার একটা কোয়েশনটা হচ্ছে, সাওরা সকলের জীবন প্রণালী প্রথম পূজা অর্চনাটোর নামটো কি আপনাদের কমেন্ট করে জানাও। ইমানে কই আজি মোৰ ভিডিওটো সামৰিছো। ধন্যবাদ। চিন্তাম সদৌ শেষত। জয় আয়ম।